হেল্ল' ফ্ৰেণ্ড, কেনে আছে? সকলো ভালেই চাগে? মোৰো ভাল। সেইকাৰণে মই আজি আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এতিয়া দিনৰ দুপৰীয়া 12টা বাজিবৰ হ'ল, মোৰ ভাত বনাবৰ হ'ল। সেইকাৰণে মই ভাত বনাবলৈ আহিছোঁ পাকঘৰতে। আৰু মই আজি ভাতৰ লগত মাংস বনাম। আৰু আজি মই মাংস কোমোৰা দি বনাম। আপোনালোকে ভাবিছে চাগে মই কোমোৰা দি হাঁহৰ মাংস বনাম। হাঁহৰ মাংস মই নবনাওঁ, মই চিকেনেই বনাম। গতিকে ৰেচিপিটো যিহেতু নতুন হয়, সেইকাৰণে মই আপোনালোকৰ লগত ভাবিছোঁ শ্বেয়াৰ কৰোঁ। গতিকে মই মুনমিয়ে মোৰ ইউটিউব চেনেল মুনমি ব্লগছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বলকচোন, তেতিয়াহ'লে চাই লওঁ মই কোমোৰা দি কেনেকৈ চিকেন বনাওঁ। এয়া মই এটা বাটিত এয়া মাংস লৈ লৈছোঁ। মই এইখিনি ভালদৰে ধুই লৈছোঁ। আৰু এয়া প্লেটত মই এয়া পিঁয়াজ লৈছোঁ, শুকান জলকীয়া, আদা নহৰু আৰু আলু কাটি লৈছোঁ। আৰু যিহেতু মই আজি কোমোৰাৰ সৈতে বনাম, সেইকাৰণে এয়া চাওক কোমোৰা এটুকুৰ কাটি লৈছোঁ। এইটুকুৰ এতিয়া মই ভালদৰে সৰুকৈ কাটি লওঁ। আৰু এয়া মই আদা নহৰু পিঁয়াজ জলকীয়াৰ পেষ্টখিনি তৈয়াৰ কৰি ল'লোঁ। কোমোৰা মই ইমানটো জোখতেই কাটিছোঁ, বেছি সৰু নকৰিব। এতিয়া এটা কেৰাহীত এয়া তেল গৰমাই ল'লোঁ আৰু এই পেষ্টখিনি যে বনাই থৈছিলোঁ এইখিনি এতিয়া দি ভালদৰে মই লৰাই দিম। এইখিনি ভালদৰে ভাজিব, ৰঙচুৱা হোৱালৈকে এইখিনি ভাজি থাকিব লাগিব। এতিয়া ইয়াত মই গোটা জিৰা দি দিছোঁ, এয়া মছলা দিছোঁ আৰু এইখিনি ভালদৰে লৰাই দিছোঁ। মই গেছটো মিডিয়াম ফ্লেমত ৰাখি দিছোঁ। আৰু এয়া মই মিট মছলা দি দিছোঁ, এয়া জালুকৰ গুড়ি দিছোঁ, এয়া হালধি দিছোঁ। গেছটো একেবাৰে ল' ফ্লেমত ৰাখিব। মই নিমখ আন্দাজ মতে দিছোঁ, আপোনালোকেও নিজৰ জোখ মতে দি দিব। আকৌ কৈছোঁ, গেছটো একেবাৰে ল' ফ্লেমত ৰাখিহে এইখিনি ভাজিব। এয়া মোৰ দেখিছেনে ভজা হৈ গৈছে আৰু ইয়াত মোৰ তেলখিনিৰ লগত সম্পূৰ্ণ মিলি গৈছে। এতিয়া ইয়াত এই মাংসখিনি দি দিম আৰু এনেদৰে ভালদৰে মছলাখিনিৰ লগত মাংসখিনি লৰাই দিছোঁ। মই গেছটো একেবাৰে ল' ফ্লেমত ৰাখিছোঁ আৰু এতিয়া এখন ঢাকনি দি মই এইখিনি ঢাকি ৰাখি দিছোঁ। এয়া মই একেবাৰে ল' ফ্লেমত ৰাখি 15 মিনিটমানৰ পাছত দাঙি চাইছিলোঁ। এয়া চাওঁ, মাংসখিনি সিজি আছে মছলাৰ লগত একেলগে। এয়া দেখিছেনে তেলখিনি কি ধুনীয়াকৈ ওলাই গৈছে। অথনি ইমান তেল নাছিলে, মাংসখিনিৰ লগত পূৰা মিলি আছিল, কিন্তু এতিয়া এয়া ওলাই গ'ল। এতিয়া মই এই কোমোৰা আৰু আলুখিনি ইয়াত দি দিছোঁ আৰু এইদৰে ভালদৰে লৰাই দিছোঁ। মই আজি কোমোৰাৰ লগত হাঁহৰ মাংস বনোৱা নাইকিয়া, মই ব্ৰইলাৰে বনাইছোঁ। চাওকচোন, এনেকৈ খায়ো ভাল লাগে। এয়া মই এতিয়া ভালদৰে লৰাই দি পেলাই এখন ঢাকন মাৰি আকৌ কিছু সময়ৰ কাৰণে ল' ফ্লেমত ৰাখি দিছোঁ। এতিয়া মই অলপ দেৰিকৈ এয়া ঢাকনিখন খুলি চাইছিলোঁ। চাওকচোন, কোমোৰাৰ লগত মাংসখিনি এয়া ধুনীয়াকৈ সিজি গৈছে, কোমোৰাখিনিও ধুনীয়াকৈ সিজি গৈছে। আৰু অলপত দিব লাগিব, কোমোৰা ভাঙিয়ে গৈছে। আৰু মই এতিয়া আকৌ ঢাকনখন মাৰি থৈ দিছোঁ। এতিয়া মই 15-20 মিনিটমানৰ পাছত এইখিনি দাঙি চাইছিলোঁ, এয়া হৈ গৈছে, কোমোৰাও সিজি গৈছে। আৰু এয়া চাওকচোন, ধুনীয়াকৈ হৈ গৈছে। আপোনালোকে এনেকৈ লৈও খাব পাৰে। আৰু মই যিহেতু অকণমান পনীয়া কৰিম, সেইকাৰণে অকণমান গৰম পানী দি দিছোঁ। মই বেছি পানী ইউজ কৰা নাইকিয়া, খালি অকণমান কৰি পেলাই অকণমান জুলীয়া কৰি দিছোঁ। আৰু এতিয়া মই ঢাকোন মাৰি থৈ দিওঁ। এয়া চাওক, মোৰ কোমোৰাৰ সৈতে মাংস ৰেডি হৈ গ'ল আৰু ভাত বাঢ়ি ল'লোঁ। তিহুৰ চাটনি বনাইছিলোঁ, পিঁয়াজ কাটি ল'লোঁ। এতিয়া আমি খাওঁ আৰু এনেকৈ খাই চাবচোন কোমোৰাৰ সৈতে। ব্ৰইলাৰ বা লোকেল যিকোনো মাংসই বনাই খাই ভালেই লাগে। আৰু আজি গৰম ইমান, সেইকাৰণে ভিডিঅ'টো আজি আৰু ভাবিছোঁ বেছি দীঘলীয়া নকৰোঁ। যদি মোৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ওচৰতে থকা বেল আইকনটো দবাই থ'ব যাতে মোৰ আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে পাই থাকে। তেতিয়াহ'লে পিছত আকৌ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ।